আৰু ইয়াৰ নিজুত মইনা আঁচনিৰ শুভাৰম্ভ কৰা হৈছে আনুষ্ঠানিকভাৱে বাল্য বিবাহ ৰোধৰ ক্ষেত্ৰত এটা অন্যতম পদক্ষেপ এই আঁচনিৰ জৰিয়তে কেনেকৈ লাভান্বিত হ'ব এই গোটেইখিনি কথা ভাঙি পাতি মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে কৈছে বিশেষকৈ ছাত্ৰীসকলে বা শিক্ষাৰ্থীসকলে তেওঁলোকে কলেজত পঢ়াৰ সময়ছোৱাত যিখিনি অসুবিধাৰ সন্মুখীন হ'ব পাৰে বিশেষকৈ আৰ্থিক দিশত তেনে কিছু সমস্যাৰ সহজ কৰি দিয়াৰ বাবে সমাধান কৰি দিয়াৰ বাবে এই বিশেষ এটা আঁচনি হাতত লোৱা হৈছে আৰু আজিৰে পৰা আনুষ্ঠানিকভাৱে আৰম্ভণি হৈছে ইয়াৰে বাবে প্ৰায় দহ লাখ পৰৱৰ্তী সময়ছোৱাখিনিত প্ৰায় দহ লাখ ছাত্ৰীক সামৰি ল'ব এই নিজপণ্য আঁচনিয়ে সমান্তৰালকৈ বাল্য বিবাহ ৰোধৰো ইয়াক ডাঙৰ পদক্ষেপ হিচাপে বিবেচিত হ'ব যিহেতু বাল্য বিবাহৰ দৰে এটা ব্যাধিয়ে অসমৰ বিভিন্ন ঠাইত কেনেকুৱা ধৰণৰ এটা ভয়ানক ৰূপ লৈছিল সেয়া ইতিমধ্যে অভিযানত গ্ৰেপ্তাৰ হোৱা লোকৰ সংখ্যাই সেইখিনি কথা বৰ্ণনা কৰি কয় ছাত্ৰীসবলীকৰণৰ বাবে চৰকাৰৰ অন্যতম এক পদক্ষেপ দহ মাহৰ বাবে অৰ্থাৎ মাহত এহেজাৰ টকাকৈ উচ্চতৰ মাধ্যমিকৰ ছাত্ৰীসকলে পাব দহ হাজাৰ টকা বছৰেকত ইফালে বাৰশ পঞ্চাছ টকাকৈ মাহেকত সেয়া স্নাতকৰ ছাত্ৰীসকলৰ বাবে অৰ্থাৎ বাৰ হাজাৰ পাঁচশ টকা বছৰত যিহেতু দহ মাহৰ বাবে এই টকা দিয়া হ'ব আৰু স্নাতকোত্তৰৰ ক্ষেত্ৰত মাহিলী পঁচিছশ টকাকৈ আগবঢ়োৱাৰ সিদ্ধান্ত আগবঢ়োৱা হৈছে নিজপইনা আঁচনিৰ শুভাৰম্ভণি ইতিমধ্যে কৈছে আৰম্ভণি ভাষণত প্ৰথমে ভাষণ আৰম্ভ কৰে শিক্ষামন্ত্ৰী ডক্টৰ ৰনোজ পেগুৱে আৰু তেওঁ নিজৰ পঢ়া কালচাৰৰ কথা কিছু আৰম্ভ কৰি তেওঁ গোটেইখিনি বৰ্ণনা দাঙি ধৰে যে অভিলাষী আঁচনিখনে বা মুখ্যমন্ত্ৰীৰ এই নতুন আঁচনিখনে কেনেকৈ ই এক সুদূৰ প্ৰসাৰী এক ই প্ৰভাৱ পেলাব বিশেষকৈ ছাত্ৰী শিক্ষাৰ ক্ষেত্ৰত আৰু তাৰপিছত মুখ্যমন্ত্ৰীগৰাকীয়ে আনকি যিসকলে সমালোচনা কৰিছিলে যে কিহৰ বাবে এনেকুৱা ধৰণৰ আঁচনিৰ প্ৰয়োজন বা ৰাজকোষৰ ধন এনেকৈ হিতাধিকাৰীৰ সৃষ্টি কিয় কৰিব লগা হৈছে সেইসকলক উদ্দেশ্যেও মুখ্যমন্ত্ৰীগৰাকীয়ে কঠোৰভাৱে এক প্ৰকাৰ কটাক্ষ কৰি মন্তব্য কৰে মহিয়ান আঁচনি পবিত্ৰ আঁনি অসমৰ ছাত্ৰী সমাজৰ বাবে উৎসৰ্গিত কৰিছে নিযুত মইনা আঁচনিৰ জৰিয়তে এক লাখ ঊনাষাঠী গৰাকী ছাত্ৰীয়ে মাহিলী বৃত্তি পাবলৈ সক্ষম হ'ব উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ ছাত্ৰীসকলে এহেজাৰ টকা স্নাতক প্ৰথম বৰ্ষৰ ছাত্ৰীসকলে বাৰশ পঞ্চাছ টকা আৰু প'ষ্ট গ্ৰেজুৱেট প্ৰথম বৰ্ষৰ ছাত্ৰীসকলে দুহেজাৰ পাঁচশ টকা লাভ কৰিব প্ৰতি মাহৰ এঘাৰ তাৰিখে বেংক একাউণ্টত এই পুঁজি হস্তান্তৰিত কৰা হ'ব এই আঁচনিখন নিযুত মইনা আঁচনি এইকাৰণেই ৰখা হৈছে যে অহা তিনিটা বছৰত এই আঁচনিৰ হিতাধিকাৰী দহ লাখ পাবগৈ আৰু দহ লাখ ছাত্ৰ ছাত্ৰী দহ লাখ ছাত্ৰীক সামৰিব পৰাকৈ এই নিযুত মইনা আঁচনিখন প্ৰস্তুত কৰা হৈছে সমগ্ৰ অসমতে আজি ছাত্ৰীসকলে বিভিন্ন সমষ্টিত পতা অনুষ্ঠানসমূহত উপস্থিত আছে উৎসাহ আৰু উদ্দীপনা মই ভাবোঁ এই আঁচনিখনে অসমত বাল্য বিবাহ ৰোধ কৰাৰ ক্ষেত্ৰত এক বিশেষ ভূমিকা পালন কৰিব ড্ৰপ আউটৰ যি সমস্যা আছিলে সেই ড্ৰপ আউটৰ সমস্যা সমাধানত সহায় কৰিব আৰু অসমৰ আৰ্থিকভাৱে পিছপৰা দৰিদ্ৰ আৰু মধ্যবিত্ত পৰিয়ালৰ মেধা ছাত্ৰীসকলক শিক্ষাৰ জীৱনক আগুৱাই লৈ যোৱাত সহায় কৰিব মই শিক্ষামন্ত্ৰী ৰণোজ পেগু আৰু শিক্ষা বিভাগক এনে এখন সুন্দৰ আঁচনি অসমৰ শিক্ষা জগতলৈ উপহাৰ দিয়াৰ বাবে ধন্যবাদ আৰু অভিনন্দন জনাইছোঁ চাওক আৰ্থিক সংকটৰ মাজতো মানুহে অৰুণোদয় পাই আছে এক তাৰিখে দৰমহা পাই আছে ফ্লাইঅ'ভাৰ বনি আছে মথাউৰি বনি আছে গতিকে আৰ্থিক সংকটৰ ডেফিনেশ্যনটো কি এইটো মই বুজি নাপাওঁ গতিকে তেওঁলোকে মোক সূত্ৰটো বুজাই দিলে হ'ল যে আৰ্থিক সংকট মানে কি বুজায় পূজা কমিটীয়েও অহাকালি পইচা পাব বিহু কমিটীয়েও পইচা পায় ভাওনা কৰিলেও পইচা পায় গতিকে ক'ত আৰ্থিক সংকট আছে মোক দেখাই দিলে হ'ল অসমে হৈছে কংগ্ৰেছৰ যিকোনো চৰকাৰতকৈ অসমৰে আটাইতকৈ ঋণ কম ঋণ এনেকৈ ল'ব নোৱাৰি মই বহুতবাৰ বিধানসভাত উত্তৰ দিছোঁ ঘৰুৱা আই তিনি দশমিক পাঁচ শতাংশই লোন ল'ব পাৰি আৰু অসমে লোন লোৱা ৰাজ্যসমূহৰ আটাইতকৈ তলত তলৰ পাঁচখনৰ ভিতৰত অসমত আছে আৰু কংগ্ৰেছ শাসিত ৰাজ্যবিলাক ওপৰত আছে চ'ক আপোনালোকে এই ছাত্ৰীসকলক যিমানেই হিতাধিকাৰী বুলি ক'ব সিমানেই মেডিয়াক বেয়া পাব আপোনালোকৰ টিভি পেপাৰ নপঢ়া হ'ব কাৰণ হিতাধিকাৰীৰ সংখ্যা আপোনালোকৰ ভাষাত এতিয়াতো বহুত বেছি হৈ গ'ল অৰুণোদয় চল্লিছ লাখ নিযুত মইনা ডেৰ লাখ দুই লাখ স্কুটি চাৰে প্ৰায় ষাঠি হাজাৰ যদি হিচাপ কৰে অসমৰ আমাৰ আয়ুষ্মান ভাৰতৰ আয়ুস্মান অসমৰ কাৰ্ড বাইষট্টি লাখ আৰু মই বন্ধ কৰিলে আপোনালোকে লিখি দিয়ে যদি হিতাধিকাৰী কোনোবা এটা মাহত পইচা নাপায় সেইটো নিউজটো আপোনালোকে কৰি দিয়ে চৰকাৰ তেওঁলোকে য'ত বনাই বনাই থাকক বৰ্তমান ৰাইজৰ কাৰণে কৰিবলগীয়া মোৰ আৰু বহুত কাম আছে আজি কংগ্ৰেছক সুধিব তেওঁলোকে যেতিয়া দুহেজাৰ আঠ ন দহ এঘাৰত মনমোহন সিঙে বিভিন্ন ভাষাক ধ্ৰুপদী ভাষাৰ আখ্যা দি আছিলে তেতিয়া কংগ্ৰেছে প্ৰতিবাদ কিয় নকৰিলে যে অসমীয়াকো দিয়ক বুলি আজি কংগ্ৰেছৰ দিনত চৰাইদেউ মৈদাম কিয় বিশ্ব ঐতিহ্য ক্ষেত্ৰ নহ'ল আজি কংগ্ৰেছৰ দিনত অসমত গামোচা বাহিৰৰ পৰা অহা কিয় বন্ধ নহ'ল আজি কংগ্ৰেছৰ দিনত ইউনিভাৰ্চেল হেল্থ ইঞ্চুৰেঞ্চ কিয় নহ'ল গতিকে কংগ্ৰেছৰ হাতত এতিয়া কোনো অস্ত্ৰও নাই কোনো ইছ্যুও নাই ৰাতিপুৱা গধূলি মোক অলপ গালি গালাজ কৰি থাকিব তাৰ বাদে একো নাই কোনটো ঘাইপথ এই ঘাইপথটোত নতুন নতুন কণ্ট্ৰেক্টৰবিলাক আহিছে মই ভাবোঁ এইটো বছৰত বহুত ইম্প্ৰুভ হৈ যাব চাওক দহ বছৰ চৰকাৰ হৈছে আমাৰ ক'ৰবাত চৰকাৰ ৰাজ্যত জিকে ক'ৰবাত হাৰে কিন্তু তাৰ লগত আৰু প্ৰত্যেকটো ইলেকশ্যনতে কেনেকৈ বিজেপি জিকিব দহ বছৰ পিছত কোনোবা জেগাতো পৰিৱৰ্তন হয় কিন্তু কেইদিনমান আগতেতো আমি উৰিষ্যাত জিকিলোঁ মধ্যপ্ৰদেশত জিকিলোঁ ছত্তিশগড়ত জিকিলোঁ জিকা প্ৰশ্নবিলাকতোতো কৰিব লাগে জল জীৱনত এটা সমস্যা আছে দিল্লীয়ে কিছুমান আমাক এডভাইচ দিছে কিন্তু অহাকালিও কিছু পইচা আহিব আঁচনিটো দিল্লীৰ হয় দিল্লীয়ে ভাৰতৰ প্ৰেক্ষাপটতে কিবা কিবি নতুন চিন্তা কৰি আছে অসমক লৈ নহয় মই মই তেওঁলোকক হাক দিছোঁ যে ইমানকৈ মাচুল বৃদ্ধিৰ সিদ্ধান্তটো গভৰ্ণমেণ্টে নকৰে মেডিকেল কলেজে কৰে মই মেডিকেল কলেজক কৈছোঁ যে ইমান বৃদ্ধি নকৰিব মানুহে সৰ্বসাধাৰণ মানুহে দিব নোৱাৰিব তেওঁলোকৰ যুক্তিটো হ'ল যে কাৰ্ডতো বিনা পইচাতে হৈ যায় দুখী আৰু মধ্যবিত্ত মানুহখিনিয়ে গতিকে মাচুল বৃদ্ধিটো এটা ন'চনেল কথা কাৰ্ডতে সকলো সুবিধা পায়েই তথাপিতো মই কৈছোঁ যে অ' পি ডিত পেচেণ্ট থাকে जो कार्डर सुविधा लोब ना गति के अलपन आपल राइजर आलोचना करह माचुल आसाम आज एक बड़ा प्रयास का शुरुआत किया है साइल मैरेज को रुकवाने के लिए हमारा ये प्रयास होगा जो भी बच्चा कॉलेज और यूनिवर्सिटी में पढ़ेगा खास करके हमारे जो गर्ल्स स्टूडेंट हैं उनको महीना एक स्कॉलरशिप मिलेगा एक हजार रुपया करके और जो पोस्ट ग्रेजुएट पढ़ेगा गर्ल स्टूडेंट उनको ढाई हजार रुपया मिलेगा हर महीना हमारा लक्ष्य यही है कि छात्री अपना दम पर पढ़े पिता माता का ऊपर आर्थिक रूप से डिपेंडेंट ना हो और ये होने से हम लोग का आकलन है कि आसाम में साइल मैरिज कम होते जाएगा চাইল্ড মেৰেজ ৰকুৱানে কে আজোনে ইয়ে নিযুত মইনা আঁচনিৰ নাম ইয়ে এক বৰা স্কীম কা শুৰ কিয় হো কৰীপন ডেৰ লাখ চে ডাখ ছাত্ৰী ইচ্ছা উপকৃত হ'ব আৰু সেয়া মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে গোটেই কথা বিপৰীত কৈছে যে কি ধৰণে লাভান্বিত হ'ব ছাত্ৰীসকল এই আঁচনিৰ জৰিয়তে আৰু সমান্তৰালকৈ বাকী সাংবাদিকৰ প্ৰশ্নৰ উত্তৰ দি গ'ল মুখ্যমন্ত্ৰীগৰাকীয়ে সময়খিনিতে বিৰতি এটাৰ